বিহুৰ বতৰ গদা বিহু বতৰত এইটো ভিকল চব বনায় এনেকে এইটো কি গম পাইনে এইটো বাঁহৰ কি হয় গছবিলাক এনেকৈ কাটে কাটি পেলাই দুডাল এনেকৈ মাটিত পেলাই পেলাই দিয়ে পেলাই পেলাই দিলে তাৰপৰা সেই বাঁহৰ গাঁঠিবিলাকৰ পৰা গজি উঠে তাৰপৰা আমি কি কওঁ এই বাঁহবিলাক এডাল এডালকৈ থাকে চব নহয়
আমি রেইন ফরেস্টৰ ভিতৰত আছো। এইবিলাক বেম্বো গোটেইবোৰ এই গোটেই বাঁহ হয়। বাঁহগড় নাম শুনি যা, বাঁহগড়, বাঁহগড়ৰ এই বাঁহটোৰে ঘৰ বনাইছিলে আগতে, মানে কি কৰিবৰ কাৰণে আমাৰ যিবিলাক বিহুবিলাক তেনেকুৱা মেম্বো প্লাজাম সব বাঁহৰ নাম্বাৰবিলাক দিয়া আছে চাওকচোন। আমি ইয়াৰ পৰা দিছোঁ ৱাল ছাৰ চব বাঁহে আৰু। তাৰমানে আমি এতিয়া আমাৰ অসমত মকাল বাঁহ, ভুলুকা বাঁহ, জাতি বাঁহ তিনিটা বাঁহে থাকে। বাহিৰৰ বাঁহবোৰ আনি আনি ইয়াত হেৰি কৰি পেলালেহি। জাতি বাঁহ, ভুলুকা বাঁহ, মকাল বাঁহ, বিজুলি বাঁহ, কাক বাঁহ, এনেকৈ আছে নহয়, তেনেকৈ বাষষ্ঠিটা প্ৰত্যেকে একোটা প্ৰজাতি, বেম্বুচা নোটা, মকাল বাঁহ, বেম্বুচা তুলটা, জাতি বাঁহ, বেম্বুচা বালকুৱা, ভুলুকা বাঁহ, বেম্বুচা ভালগাড়ী, তোমালোকে দেখি আহিছা সেইটো হালধীয়া বাঁহ, তেনেকৈ ইয়াতে চব নামবিলাক লিখা আছে। খালি তোমালোকে যাৰ ইণ্টাৰেষ্ট আছে বাঁহৰ নামবিলাক লিখি ল'ব পাৰা বা ফটো মাৰি থৈ ল'ব পাৰা। আৰু বাঁহবোৰ চাওঁ চোৱা তোমালোকে, ইয়াত এই অসমৰ বাঁহেই নহয়, উত্তৰ পূৰ্বাঞ্চলৰ উপৰিও বাহিৰত বিদেশৰ বাঁহো আছে। মই তোমালোকক দেখুৱাম বোলে, এই বাঁহজোপা ইমান ধুনীয়া, এইজোপা কি এইডালৰ পৰা বনাই বেম্বুচা নানা রক বেত ইমান হাতী বেত ঠিক আছে, বেত দেখিছা না, বেত এইবিলাকৰো গুটি হয় নেকি, বেতৰ যে গুটি হয় এইবিলাকৰ হয়। এডাল ইয়াত গুৰিটো আছে, গৈ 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 ইমান ডাঙৰ এই গুৰিটো হৈ তাত আছে, সেইডাল উলিয়াই ওপৰলৈ গৈছিলে। এইটো বেছি ডাঙৰ পুলি, এইটো ডাঙৰ বহুত দিনৰ নহয়, এইটো খুব বেছি 4 বছৰ বা 5 বছৰ, এতিয়া 10 বছৰ, 20 বছৰ, 30 বছৰ হ'ব, ই বহুত ডাঙৰ হ'ব, ইমানডাল মানে হৈ যায়। আৰু এইটো বহুত মিটাৰত গুচি যায়, 20 মিটাৰ, 25 মিটাৰ ইনটু 3 কৰাচোন, তাৰমানে 150 ফুটমান দীঘল হয়। হাতী বেত বুলি কৈছে, ইমান হাতীৰ নিচিনা এইটো, ইমান ডাঙৰ এই গছ, হাতী বেতটো মানে এনেকে বগাই সেইবিলাক ইমান ভেৰাইটিজ আছে। বাহিৰৰ পৰা আমিতো সেই এবিধ দুবিধ বাঁহ, আমি মকাল বাঁহ, ভুলুকা বাঁহ,
সেইকেইটাহে চিনি পাওঁ আমি। হেন্দালি